আকৌ আত্মহনন দিখৌ নদীত জঁপিয়াই আত্মহনন এগৰাকী নাচৰ এটি সন্তানৰ মাতৃ আছিল নাচগৰাকী কিন্তু কিহৰ বাবে আত্মহনন কৰিবলগীয়া হ'ল। বন্ধুসকল নমস্কার জানাইছো। ঐতিহাসিক শিবসাগর জেলাত শুকুরবারে সংঘটিত হয়েছে এক শিহরণকারী আত্মহনন। এগারী নার্সর প্রতিনিশা শিবসাগরের আমকুড়িঘাটর দিখৌ দলঙর ওপরপরা নদীত জঁপিয়ায় আত্মহনন শিখা শইকীয়ার মহিলাগী জয়সাগরের নিবাসী পঙ্কজ গায়নের পত্নী। 2007 চনতে বিবাহ পাশত আবদ্ধ হওয়া শিখা শইকীয়ার আছে এটি 13 বছরীয় সন্তান। শিখা শইকীয়া কালুগাঁও উপস্বাস্থ্য কেন্দ্রত কর্মরত আছিল আর তাইর প্রকৃত ঘর আখৈ ফুটিয়ার জয়রাফার অঞ্চলত। মাতৃর চাকরির সূত্রে জয়সাগর চিকিৎসালয়ের আবাসিক এলাকাত বসবাস করেছিল শিখা শইকীয়ায়। কিন্তু শিখাই কিহর বাবে নিজের সন্তানগিরি আত্মহনন করবলে বাধ্য হল আহকসুন শুনি ল। কিন্তু তাই প্রচার বহুত পালে, প্রথম প্রচার পালে সেই রাভা গৰাকী হাজবেন্ড আর তাই পৰা, আর হাজবেন্ডর নাম আর তাই নাম হেৰি পেপার টিউশন নোটত তাই লিখিত কৈছে আমি নাই দেখা, কিন্তু পুলিশে সিজ কৰিছে। সেয়াকাপাৰ লালিম গাঁও সেই মানুহগৰাকী ঘৰৰ মানুহজনৰ হয়। মহিলাগৰাকীৰ নাম হল ৰজি ৰাভা গগৈ আৰু মানুহজনৰ নাম নিৰীক্ষী গগৈ। তই কিন্তু মই কিন্তু মানুহজন আৰু মানুহগৰাকীক দেখা নাই। এতিয়া সদৰ থানা এজাহাৰ দিছোঁ, এতিয়া আমাক ন্যায় বিচাৰ লাগে। মোৰ জীৱনৰ হেৰাই যাবলগীয়া বস্তুটো হেৰুৱাই পেলালে, তাহাঁতৰ কাৰণে হেৰাই গ'ল। মানসিক টেনশ্যনত তাই ভাৰসাম্য হেৰুৱাই যি কৰিলে কৰিলে, এতিয়া আমাক ন্যায় বিচাৰ লাগে। দায়ী ভা বুলি ভাবোঁ যে এই প্ৰথম এক নম্বৰতে দায়ী এই মহিলাগৰাকী, কাৰণ তেওঁ কৰ্মৰত জেগাত এইখিনি অত্যাচাৰ কৰিবলৈ যাবলৈ সুবিধা ক'ৰ পৰা পালে, ইয়াৰ শুদ্ধ বিচাৰ লাগিব। গতিকে যি দোষী হয় সি দোষীয়ে দোষী সাব্যস্ত হ'ব লাগিব। দোষী যাতে মানে দুই নম্বৰ ফাঁকৰ ফাঁকেদি সাৰি যাব নোৱাৰিব। ফৰদিন তাই ডিউটিৰ লগত কৰ্মত ব্যস্ত হৈ আছে, তেনেকুৱাতে ৰজি ৰাভা গগৈ নামৰ মানুহগৰাকীয়ে তাই ডিউটি অৱস্থাত গ'লে গৈ তেওঁ হাজবেণ্ডৰ লগত কিবা ফোনত কথা পাতে বুলি মোৰ ছোৱালী শিখামণি শইকীয়াক কিবা বেয়া ব্যৱহাৰ কৰিলে। তাৰপাছতে ওলাই গ'ল, পুনৰ ঘূৰি আহি এনেকুৱা অবাইচ গালিৰে তাইক তিৰস্কাৰ কৰিলে। তাই মনৰ দুখতে তাই ওলটাই কিন্তু একো নক'লে, মই সত্যাসত্য বিচাৰ কৰিবলৈ কৈছোঁ, মোৰ মোবাইলত যদি কিবা বেয়া দেখে তেতিয়া আপোনালোকে কি কৰে কৰিব, এনেকৈ বুলি ভাবি পেলাই তাই কি কৰিলে, একো মাত নামাতিলে। তাৰপাছতে তাই ইগৰাকী মানুহে ডক্তৰৰ কাষলৈ আহিলে, ডক্তৰজন আহি পালেহি। পোৱাৰ পিছত ডক্তৰৰ কাষত কি আলোচনা কৰিলে কি নকৰিলে নাজানো, মই তাইক কোৱা কথাখিনিহে জানো। মাত্ৰ তাইক মাতিলে, মাতি পেলাই ক'লে তুমি ইয়াত চহী কৰা, আৰু দ্বিতীয়বাৰ মোৰ হাজবেণ্ড তাইৰ হাজবেণ্ডৰ লগত কথা নাপাতে বুলি ক'বলৈ ক'লে। তাই ক'লে যে যদি তুমি চহী নকৰা তোমাৰ মানে ডিউটিত দিগদাৰ হ'ব, তাই চহী কৰি দিলে। তাৰপাছত তাই কান্দি কাটি তাই নিজৰ ডিচিশ্যন নিজে ল'ম বুলি তাই আমগুৰি থানালৈ গুচি গ'ল। আমগুৰি থানাত তাই এফ আই আৰ দিলে। দিয়াৰ পিছত চেৰকাপাৰ থানা পৰে, তেওঁলোকে সেই মানুহগৰাকী চেৰকা থানাৰ লগত কি যোগাযোগ কৰিলে, কৰাৰ পাছত সেইখিনি তেওঁলোকৰ কাম তেওঁলোকে কৰিছে। পিছদিনাখন হস্পিটেলত কিবা চেকিঙত গৈছে, তিনিদিন তাই ছুটি ল'লে। তিনিদিনৰ পিছত তাই কালি জইন কৰিবলৈ গৈছে। জইন কৰিবলৈ যাওঁতে তাত আগদিনা পুলিচ গৈছে কাৰণে তাই তাত উপস্থিত থকা কোনোবা দুগৰাকী মানে তাইক বহুত মিছবিহেভ কৰিছে, যে তই কেলে তাই সহ তাত তাই কৰ্মৰত আৰু তাইক কৈছে যে তই কেলে আমাক পুলিচত নাম দিলি, গতিকে তোৰ হৈ আমি বেয়াকৈহে ক'ম, ভালকৈ নকওঁ, আৰু তই বদমাছি বুলি ক'ম, আৰু তোৰ হৈ তোৰ ফালে নকওঁ মই, আমি ইগৰাকীৰ ফালে ক'ম। তাই মনত বহুত আঘাত পালে, অঘাত পাই ক'লে যে তাই যে পুলিচৰ আগত কি কয় ক'ব, মই কিন্তু নাম দিয়া নাই, সেইবোৰ আইনে ক'ব, গতিকে লৈ আপোনালোকে নক'লেও নক'ব, ক'লেও ক'ব, কি কয় সেইবোৰ পুলিচৰ লগত পাতিব। তাই একো উত্তৰ নিদিলে। মনৰ দুখতে ডিউটিৰ ছুটিৰ পিছত আহি পেলাই মোক মাতিলে, অঁ মা তুমি ডিউটিৰ পৰা আহিলা নি আহাচোন। মই গ'লো, তাই তেতিয়া মোক কান্দি কান্দি কৈছে, মা মোক আজি ইমান বেয়াকৈ ক'লে তাৰে দুগৰাকী মানে, মোক হেনো এতিয়া তেওঁলোকে মানে মোক ফাকতহে পেলাব, তাৰমানে তেওঁ হৈহে ওলোটা কেছ দিব, সেই মানুহগৰাকী হৈহে ফৰে ক'ব। তাই মানসিক ভাৰসাম্য হেৰুৱাই পেলোৱাৰ নিচিনা নিছে। মই বহুত ভদ্ৰতাৰে তাইক বুজালোঁ যে সেইবিলাক অভদ্ৰৰ লগত তই অভদ্ৰ নহবি, তই মনে মনে থাক, তই কাৰো। তাই কৈছে যে তাইৰ হৈ ওকালতি, তাইৰ হৈ ওকালতি তাহাঁতি নকৰে। তাই কৈছে, মা মোৰ খুব ভয় ভয় লাগিছে, মোৰ মানে এনেকুৱা মানসিক টেনশ্যন হৈছে নে, তাহাঁতি মোক গোটেইবিলাকে এক চাইড হৈছে, মই অকলে এক চাইড, মই কি দুখ কৰিলি যুতি দুখৰ কাৰণে তাহাঁতি মোক মানে এনেকুৱা ব্যৱহাৰ কৰিছে, তাই মানসিক টেনশ্যনত ভুগিছে। কিন্তু বন্ধুসকল আজিলৈ আপোনালোকক বিদায় জনাই আকৌ আন এটা ভিডিঅ'ত লগ পোৱাৰ প্ৰতিশ্ৰুতিৰে আপোনালোকৰ সুস্বাস্থ্য কামনা কৰি জয়াই অসম। সাবস্ক্রাইব করুন আসামিজ তরকা চ্যানেলটা আর বেল আইকনটা প্রেস করুন সকলকে আগত ভিডিওটা পাবলৈ।